হেল্ল' এভৰিওৱান, কি খবৰ আপোনালোকৰ? এয়া চাওক, আজি মায়ে বনাই আছে। এইটো কি বনাইছে মা? খাৰৰ দালি। খাৰৰ দালি কি দিলে ইয়াতে? খাৰৰ দালি অকণ ভাজি লৈছোঁ। ভাজি লৈ পেলাই মানে অকণমান ভাজি লৈ পেলাই মানে প্ৰথমে তেলটো গৰম কৰিলোঁ, কৰি পাঁচফোৰণ দিলোঁ, তেজপাত দিলোঁ, কেঁচা নহৰু অলপ থেতেলিয়াই দিব লাগে দেই, নখাৰত সদায় নহৰু অলপ থেতেলিয়াই দিব লাগে। আচ্ছা, তাৰপিছত উতলিলে অকণমান খাৰ দিলোঁ, দি আৰু পানী দিলোঁ, বাচ হৈ গ'ল। আৰু এই মচুৰ দালি খাৰখন খুব ভাল লাগে খাবলৈ। এইটো মচুৰ দালি খাৰ ন? মচুৰ দালি আৰু একো নাই, খালী দালি আছে, দালি আছে, একোৱেই দিয়ে নাই। তো এনেকৈ মায়ে খাৰৰ দালিখন বনাই আছে। একচুৱেলি মোৰ দেখুৱাটো দেৰি হ'ল, মই জীয়াক লৈ ক্লাছত গ'লোঁ, আহি দেখিছোঁ মায়ে অলৰেডি ভাজিলে। তো এনেই সৰু সুৰা ব্লগ এটা বনাওঁ বুলি ভাবিলোঁ, সেইকাৰণে দেখালোঁ আপোনালোকক। এইটো এদিন ভালকৈ ভালকৈ দেখাম ন মা এদিন? অঁ আচ্ছা, তাতে অকণমান কচু কাটি দিলে ভাল হয় বোলে। অঁ, এদিন বজাৰৰ পৰা কচু লৈ আনি আপোনালোকক দেখাম খাৰৰ দালিটো বঢ়িয়াকৈ বনাই ষ্টাৰ্টিঙৰ পৰা। আৰু ইপিনে আজি আমি ভেজ খাম। তো মায়ে পালেং ভাজিব বুলি থৈছে, ইপিনে খাৰৰ দালি বনাইছে। আৰু চাওঁ কি বনাওঁ। এয়া লগতে আজি পালেং শাক ভাজিব। এতিয়া উইণ্টাৰত শাক চব্জি খাই ভাল লাগে, ফ্ৰেছ ফ্ৰেছ। পালেংটো খাই ভাল লাগে আৰু খাবও লাগে, ভাল হয় হেল্থৰ কাৰণে। এয়া মাৰ খাৰৰ দালিখিনি হৈ গ'ল ৰেডি। চাওক, অলপমান কেঁচা তেল দি দিছে লাষ্টত, খাৰত দিব লাগে। আৰু ইপিনে মই বনাই আছোঁ জিয়াৰ কাৰণে অলপমান চিকেন। মানে কি হয়, খাৰৰ দালি খালে তাই অকণমান মানে বেছিকৈ খাই দিলে তাই অকণমান পেটটো বেয়া হয়, তাৰ কাৰণে মই চিম্পলকৈ চিকেন কাটি অলপ কাইলৈ বনাই দি আছোঁ। আৰু এইখিনি শাকখিনি মায়ে কাটি থৈ দিছে ধুনীয়াকৈ। এইখিনি একদম গৰম গৰম ভাজিব ভাত খোৱাৰ আগত। এয়া পালেং শাকখিনি যে দেখাইছিলোঁ অলপমান, হয়নে মা? পালেং শাক বনাইছে মায়ে, ভাজি আছোঁ। আৰু এইখন থাল মই জিয়াৰ কাৰণে সজাইছোঁ। দে লেগ পিচটো দি দিছোঁ ইয়াতে, ইয়াতে চয়াবিন ফ্ৰাই, পকৰি দুটা আৰু শাক অকণমান আৰু চাটনি। জিয়া বেবি চলো চলো খানা। চ' এয়া আমি এনেকৈ প্লেট সজাই লৈছোঁ, আজিও কলপাততে লৈছোঁ, প্ৰায় মায়ে আৰু মই কলপাততে খাওঁ। এইখিনি মই চয়াবিন ভাজিলোঁ অলপমান, তাৰপিছত এয়া শাকখিনি মায়ে ভাজিলে, এইটো এটা পকৰি আৰু এইটো পালেঙৰ চাটনি। তো এইখিনি হ'ল খাৰৰ দালিখিনি, আৰু ইপিনে মই লৈ লৈছোঁ ছেইমকৈ তেনেকৈ। তো সেয়াই আজি। চ' এনেকৈ আমি এতিয়া ভাত খাওঁ মা আৰু মই। আপোনালোকেও খাওক ভালকৈ, বঢ়িয়াকৈ, টেষ্টি টেষ্টিকৈ। আৰু ভিডিঅ'টো ভাল লাগিল যদি লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আকৌ লগ পাম আন এটি ভিডিঅ'ত, এতিয়াৰ কাৰণে বাই বাই।